নমস্কাৰ বুদ্ধিৰ খেলৰ আজি এয়া দ্বিতীয়টো খণ্ড এয়া স্মৃতি শক্তিৰ পৰীক্ষা বুলি ক'ব পাৰে আজি আমি পাঁচটা সৰু সৰু ভিডিঅ' দেখুৱাম মাত্ৰ কেইটামান ছেকেণ্ডৰ পাঁচটা বনৰীয়া জন্তুৰ পাঁচটা সৰু সৰু ভিডিঅ' তাৰ পাছত আমি এটা প্ৰশ্ন কৰিম প্ৰশ্নৰ উত্তৰটো মাত্ৰ 1 ছেকেণ্ডৰ ভিতৰত দিব লাগিব গতিকে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাম এই প্ৰথম ভিডিঅ'টো যে দেখিছে ইয়াত কেইটামান হাতীয়ে খেলি আছে ভালদৰে চাওক আমি পাঁচটা ভিডিঅ' এনে ধৰণে দেখুৱাম আৰু পাঁচটা ভিডিঅ'ৰ ভিতৰত মাত্ৰ এটাই প্ৰশ্ন হ'ব প্ৰত্যেকটা ভিডিঅ'ৰ একোটাও প্ৰশ্ন নহয় পাঁচটা ভিডিঅ'ৰ পাঁচটা সৰু সৰু ক্লিপছ এই ক্লিপছ কেইটাৰ মাজত মাত্ৰ এটাই প্ৰশ্ন হ'ব এই যে হাতীৰ ভিডিঅ'টো দেখিছে ভালদৰে মন কৰক তলত হাতী বুলি লিখিও দিয়া হৈছে অসমীয়াত এতিয়া দেখিছে আন এটা ভিডিঅ' এই ভিডিঅ'টো হৈছে বাঘৰ ভালদৰে চাই লওক তলত বাঘ বুলি লিখিও দিয়া হৈছে এইবাৰ দেখিছে এটা ভালুকৰ ভিডিঅ' ভালুকটোৱে পানীত কিবা বিচাৰি আছে অৰ্থাৎ ই হয়তো মাছ বিচাৰি আছে সি যিয়ে নহওক তলত ভালুক বুলিও লিখি দিয়া হৈছে এতিয়া চাওক সিংহ দুটা সিংহ দেখিছে এই সিংহৰ ভিডিঅ'টো ভালদৰে চাই লওক সিংহ দুটাই খেলি আছে তলত সিংহ বুলি লিখিও দিয়া হৈছে অসমীয়াত এতিয়া শেষৰ ভিডিঅ'টো হৈছে এটা শিয়ালৰ জন্তুৰ ভিতৰত আটাইতকৈ চতুৰ জন্তু বোলে শিয়াল আটাইতকৈ টেঙৰ বিভিন্ন সাধু কথাত সেই টেঙৰালিৰ বৰ্ণনা পোৱা যায় সি যিকিনহওক তলত শিয়াল বুলিও লিখি দিয়া হৈছে অৰ্থাৎ আজিৰ এই ভিডিঅ'টোত মুঠ 5টা সৰু সৰু ভিডিঅ' দেখুওৱা আছে কেইটামান ছেকেণ্ডৰ ভিতৰত এতিয়া প্ৰশ্নটো হ'ল প্ৰত্যেকটো ভিডিঅ'ৰ তলত অসমীয়াত নামবোৰ লিখি দিয়া হৈছে হাতী বাঘ ভালুক শিয়াল সিংহ এনেদৰে এতিয়া কথা হ'ল বাঘৰ যিটো ভিডিঅ' এই বাঘৰ ভিডিঅ'টোৰ তলতো আমি লিখিছোঁ বাঘ বুলি এই বাঘ শব্দটোৰ আখৰটো আমি কি ৰঙেৰে লিখিলোঁ প্ৰত্যেকটা জন্তুৰ নাম বেলেগ বেলেগ ৰং দিয়া হৈছে নামবোৰত ৰঙা নীলা বগা এনেধৰণৰ প্ৰশ্নটো হ'ল বাঘৰ যিটো ভিডিঅ' তাত বাঘ বুলি যিটো লিখিছোঁ বাঘ শব্দটোৰ ৰংটো কি ৰঙেৰে লিখিলোঁ বাঘ শব্দটো আপোনালোকে 1 ছেকেণ্ডত উত্তৰটো দিয়ক আৰু কমেণ্ট বক্সত লিখক যদি মনলৈ অহা নাই ভিডিঅ'টোৰ বেকলৈ যাওক গৈ আকৌ চাই লওক বাঘ নামটো কি ৰঙেৰে লিখিছোঁ আপোনালোকে চাওক আৰু ভিডিঅ'টোত কমেণ্ট কৰক আজিলৈ ইমানতে সামৰিছোঁ আপোনালোকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকৰ ওচৰত কৃতজ্ঞ আৰু ধন্যবাদ জনাইছোঁ